এতিয়া মানে গাড়ীখন অলপ প্ৰব্লেম এটা ওলাইছে ৰাতিপুৱা শুই উঠি চাইছোঁ মানে আপোনাক খেটা মাত্ৰা দি আছে চাউণ্ড যেতিয়া মানে চাবিটো অফ কৰি দিওঁ তেতিয়া মানে খেটা মাতটো দিছে কেলৈ মাত দিছে গম পোৱা নাই আৰু মোৰ বেটাৰীটো চাৰ্জ হৈ গ'ল চাগে কালি মানে আপোনাৰ ভাইটিয়ে গান লগাই থৈ দিছিলে বহুত দেৰিলৈকে সেইটো কাৰণে চাগে আপোনাৰ বেটাৰী চাৰ্জ হৈ গ'ল আৰু এইটো মানে বেটাৰীটো মানে চাবিটো যেতিয়া অফ কৰি তেতিয়া কিন্তু খেটা মাতটো দিছে কেলৈ মাত দিছে মোৰ পাত্তা পোৱা নতুন গাড়ীখনৰ প্ৰব্লেমটো পালে মানে মাথাটো গৰম হৈ যায় তো দেখাইছোঁ আমাক মাতটো দিছে ক'ত এই চাবিত দেখিছে নহয় এই চাবিটো যদি অফ কৰি দিওঁ মাতটো ক'ৰ পৰা আহিছে বুজি পোৱা নাই কিন্তু বেটাৰীটো খুলি দিছোঁ এতিয়া গাড়ীখনৰ উপায় নাই বেটাৰী খুলি এতিয়া মানে চাৰ্জত দিবলৈ বেটাৰীটো তেতিয়া হ'ব কাৰণ চাৰ্জ একদম ডাউন হৈ গ'ল অলপ এনজয় হৈ গ'ল কিন্তু গান শুনি সেইকাৰণে চাৰ্জ ডাউন হৈ গ'ল এতিয়া এইটো চাৰ্জত দিবলৈ গৈ পিনি উপায় নাই নতুন গাড়ীখন বেয়াও লাগিছে কিন্তু ভালো লাগিছে এক্সপিৰিয়েঞ্চ এটা হৈছে ন যি হ'লেও শিকিব নেক্সট টাইম যদি এনেকুৱা ভুল নহয় এটা এক্সপিৰিয়েঞ্চটো মানুহে শিকিব লাগে সেইকাৰণে চাৰ্জ দিব জগা বেটাৰীটো ভালকৈ চাই লৈছোঁ মই নাম্বাৰকেইটা যাতে বদলাই দিব নোৱাৰে মানে সেইটো কাৰণে চাই লৈছোঁ ধুনীয়াকৈ এতিয়া ফাৰ্ষ্ট প্ৰব্লেম এটা ওলালে গাড়ীখনৰ আজি ফাৰ্ষ্ট মানে বেটাৰী প্ৰব্লেম মানে চাৰ্জটো হেৰি হ'লে দিগদাৰ হ'ব এইটোৱে মানে মোৰতো সেইবোৰ পৰা হাঁহি কৈ আছোঁ ইমান আৰামৰ কথাটো কাৰণ কি হয় মাথা মাৰি ইমান লাভ নাই যিটো হ'বলৈ আছে হৈ গ'ল কিন্তু একো নাই কিন্তু নেক্সট টাইম যে এনেকুৱা ভুল নহয় সেইটো সদায় মানুহে চাব লাগে এক্সপিৰিয়েঞ্চ হৈছে এক্সপিৰিয়েঞ্চৰ পৰা শিকিব লাগে সদায় তো আজি এইটো প্ৰব্লেম হৈছে নেক্সট টাইম যে এনেকুৱা প্ৰব্লেম যে নেক্সট টাইম জীৱনত কেতিয়াও নহওক সেইটো কাৰণে সদায় প্ৰিপেয়াৰ হৈ থাকিব লাগিব তো এইটো গম পালোঁ যে এনেকৈ গান চান বজালে নহ'ব এনজয় কৰিলে নহ'ব তো ভালে গম পালোঁ তো এতিয়া যাওঁ বেটাৰীটো অলপ চাৰ্জ দিওঁ চাৰ্জ দি পিনি গধূলি আহি লগামহি তাৰপিছত কি হয় আপোনাক দেখাই আছোঁ যাওঁ অলপ বেটাৰী চাৰ্জ তো এইখিনিতে মানে এটা ভাল খবৰ এটা আছে পটককৈ মই কৈ দিছোঁ মই লুডু এপ এটা স্পনচাৰ কৰিছিলোঁ আৰু এপটোৰ পৰা মই এতিয়া বৰ্তমান পাইছোঁ প্ৰায় 8,290 টকা মই পালোঁ কেনেকৈ পালোঁ মানে কি হয় ৰিফাৰ কৰি আপোনালোকে বহুতে ইনষ্টল কৰিলে তেনেকৈ পালোঁ আৰু আপোনালোকৰ যদি লগৰ ভাই বন্ধুক যদি ৰিফাৰ কৰে পইচা নিজে ইনভেষ্ট কৰিব নালাগে ৰিফাৰ কৰিলে আপোনালোকে পইচা পাব এনেই অকণ সঁচা আপোনাক দেখাই দিছোঁ স্ক্ৰীনত চাই লওক আপোনালোকে এইটো চাওক 8,200 টকা মই ধুনীয়াকৈ উল্টা কৰি দেখাই দিছোঁ আপোনাক মই লিংকটো ডিছক্ৰিপশ্যন দিছোঁ তাৰপৰা গৈ আপোনাক ডাউনলোড কৰক আৰু ডাউনলোড কৰিলে আপোনাৰ নিজেও লাভ হ'ব গতিকে যাওক ডাউনলোড কৰক সোনকালে আৰু মই এনেই কোৱা একদম বিদ্যা হ'ব নজাৰ কৈছোঁ এনেই কোৱা নাই চিৰিয়াছলি কৈছোঁ এইটো হয় লুডু এপটো তেনেকৈ অপেট কৰি ৰিফাৰ এণ্ড আৰ্ণত যদি যাওঁ আমি এইবিলাক চাওক মই কিমান পাইছোঁ চাওক 8,290 টকা পাইছোঁ টোটেল আৰু চাওক কমিশ্যন কিবা দেখাইছোঁ ধুনীয়াকৈ আৰু 65 টকা উইড্ৰল বেলেঞ্চ মোৰ ওচৰত এতিয়া বৰ্তমানো আছে আৰু মিনিমাম 300 টকা হ'লে উইড্ৰ কৰি আপোনালোক ধুনীয়াকৈ যাওক আৰু ইনষ্টল কৰি ধুনীয়াকৈ খেলিব পাৰিব আৰু এতিয়া আমি চাৰ্জ দি আহিলোঁ চাৰ্জ দি আহি পালোহি এতিয়া আপোনাক দেখাব নহ'ল এতিয়া বেটাৰীটো খুলিলোঁ বেটাৰী খুলি মেলি চাৰ্জ দিলোঁগৈ চাৰ্জ দি আনি পালোহি বেটাৰীটোতে বেটাৰীটো আনি লগাবলৈ লৈছোঁ যদি লগাই চাওঁ এতিয়া যদি ষ্টাৰ্টটো হৈ যায় যদি নহয় আৰু মাথাটো গৰম হৈ যাব তেতিয়া আকৌ এতিয়া বেটাৰী লগাবলৈ লৈছোঁ কি হয় আপোনাক দেখাইছোঁ আৰু বেটাৰীটো লগাই লওঁ ফাৰ্ষ্টে গাড়ী যে ষ্টাৰ্ট নিদিয়াকৈ গান লগাব নালাগে গান চান নলগাত আজি মেইন ঘৰটো মোক দেখা দিফালে এটা কথা জানি ল'বি ধন তই যে গাড়ী ষ্টাৰ্ট দিয়াৰ পিছতহে গান লগাবি শুই গান লগাই নথবি এনেই লগাই শুই আছে এনজয় কৰি আছে পুৰা সেইদিনাখন হ'বই এনেকুৱা এতিয়া যদি ষ্টাৰ্ট নহয় তই গম পাবি ভালকে আৰু ঠেলিব তোক ঠেলাই ষ্টাৰ্ট দিম মই তেতিয়া চিন্তা লাগে কিবা এটা হেৰি হ'লে একো নাই মই এইটো ডাউন হৈ গ'ল মানে সেইটো কাৰণে এহেঁতৰকেইটাৰ কাৰণে ইয়াৰ ধৰণৰ ইয়াৰ কাৰণে আছে ইয়াৰ কাৰণে চব ইয়াৰ ধৰণৰ কাৰণে হৈছে কোনে বুলি একেৰাহে বজাই থোৱা বস্তু নহয় নহয় ষ্টাৰ্ট চলি থকা সময়ত বজে এটা কুৱেশ্যন গান নহয় এটা কুৱেশ্যন তই কি গান শুনি পোৱা নাই নেকি আজিলৈকে যে তই গাড়ীত যে গান বজাবলৈ আহিছ তই গান শুনা নাই জীৱন আজিলৈকে এইফালে বেটাৰী লগাই থোৱা আছে মানে ইয়াত বেটাৰী লগোৱা হ'ল আৰু প্লাছ মাইনাছ ধুনীয়াকৈ লগোৱা হৈছে ওপৰত লগাই দিম এতিয়া লগাই দিয়াৰ পিছত হৈ যায় ধুনীয়াকৈ এইটো তাৰপিছত এইখন মাৰি মেলি লাহেকৈ ষ্টাৰ্ট দি চাম যদি এবাৰ চলে তো ভালে আৰু যদি নচলে আৰু কাইলৈ আকৌ লাহেকৈ ডিব্ৰুগড়লৈ লৈ গুচি যাওঁ ডিব্ৰুগড়লৈ গুচি যাম তাইক ঘূৰাই দি দিমগৈ যা সেইখন লৈ লওঁ বুলি ক'ম নেকি ষ্টাৰ্ট হৈ গ'ল মজাকৈ ষ্টাৰ্ট হৈ গ'ল মজা ধুনীয়া লাইট জ্বলি আছে লাইট জ্বলি গ'ল এইফালে ধুনীয়াকৈ মজা ষ্টাৰ্ট হৈ গ'ল এইফালে ইঞ্জিন লৰি আছে পুৰা ধুনীয়াকৈ মাত দি আছে এই মাতটো অলপ দিয়ে প্ৰথমতে হয় নাই তাকে অফ হৈ যাব চলিলে বয়ৰখন লগালে চাউণ্ডটো হেৰি হৈ যাব মই বয়ৰখন মই থাম্বিলটা লওঁ থাম্বিলটা অকণমান গৰম হ'লে নগৈ ঠাণ্ডা হৈছে কাৰণে বজিছে ন কি এইটো লগাব কাৰণে নেকি
অফ কৰি লগাব লাগে এনেকৈ জগাব নালাগে হয় নাই মই তাকে ভাবিছোঁ অলপ দিন থাকক। ইয়াতো চেম্পুৰে ভৰাই কৰিছে হা একো নহ'ব মায়ে কেনেকুৱা কৈ থাকিব আকৌ ইয়াতে বোলে হা ষ্টাৰ্ট হৈ গ'ল আগলৈ আহি থাক চলাম আকৌ এতিয়া এতিয়া যাওঁ এপাকমান চলাই চাওঁ ভালকৈ তাৰপাছতহে একদম মজাকৈ আনি ভিতৰত ভৰাই থওঁ মানে আজি মনটো বহুত বেয়া লাগিছে এইটো হওঁতে হাঁহি হাঁহি আছোঁ যদিও অলপ মানে মনটোত এটা হেৰি লাগি আছে যে কি হ'ব কি হৈ গ'ল চব মানে গান শুনাৰ কাৰণে হৈছে আপোনালোকে এটা মনত ৰাখিব যে যিকোনো গাড়ীতে হওক মানে ইলেক্ট্ৰনিক গাড়ীত বিশেষকৈ মানে আপোনালোকে গান নুশুনিব মানে গান শুনি এনজয় নকৰিব AC লগাই বন্ধ চলি থকা অৱস্থাত শুনিব পাৰে কিন্তু ৰখি থকা অৱস্থাত ইমান ইউজ নকৰিব তেতিয়া মানে এনেকুৱা ধৰণৰ মোৰ নিচিনা প্ৰব্লেম হৈ যাব পাৰে যদি আপোনালোকে এনেকুৱা নকৰিব এতিয়া যাওঁ এপাক ভালকৈ চলাই পিনি চাহ একাপ খাই আহোঁগৈ বাহিৰত গৈ গতিকে ব'লক আমি গৈ থাকোঁ ব'লক অ'কে এতিয়া আমি যাওঁ এপাক চলাই আহোঁগৈ ব'লক মনটো অলপ ভাল লাগিছে মানে গাড়ীখন ঠিক হোৱাৰ পিছত এতিয়া ষ্টাৰ্ট হৈছে ধুনীয়াকৈ এতিয়া মজাকৈ এপাক যাওঁ কচুম আহিব আহিব ফাইনেলি এতিয়া গাড়ীৰ ভিতৰত উঠিছোঁ গাড়ীৰ ভিতৰত উঠিছোঁ এতিয়া ভাল লাগিছে অকণমান মনটো আৰু এইটো চাওক আপোনালোকে এটা প্ৰব্লেম কৰিছোঁ মই যেতিয়া আপোনালোকে ধৰি লওক বেটেৰী খুলিব বা কিবা যেতিয়া হ'ব নহয় ইয়াত আপোনাৰ এইটো কীটো লাগিব মানে কীটো দৰকাৰ হ'ব তেতিয়াহে আপোনাক খুলিব পাৰিব এইটো মানে আপোনালোকৰ যিখন বুক এখন থাকে যে যিখন দিব ইয়াত আপোনাৰ এই বুককেইখনৰ ভিতৰতে ইয়াৰ ভিতৰত কোনোবা এখন পাব আপোনালোকে এইটো তাতে থাকিব কীটো যদি কাৰোবাৰ টায়াৰ বা বেলেগ কাৰোবাৰ কি হয় নাজানো মই সেই কীটো ইয়াতে পাম গতিকে এই কীটো ইয়াতে মাৰি দিম ধুনীয়াকৈ তেতিয়া আমাৰ মিউজিক ষ্টাৰ্ট হৈ যাব ধুনীয়াকৈ এতিয়া মনটো অলপ ভাল লাগিছে দেই চিৰিয়াছলি আজি দিনটো মানে একদম মন চন বেয়া হৈ আছিলে এতিয়া গধূলি আহি পাই পিনি কামটো কৰিলোঁ ৰাতি তো ভাল লাগিলে এতিয়া মনটো অকণমান তো এতিয়া অলপ চলাই যাওঁ আৰু কীটো কেনেকৈ মাৰিব আপোনাক দেখাই আছোঁ ধুনীয়াকৈ আমাৰ গাঁৱৰ ইয়াত মানুহ এজন শুই আছে মানে এইজন ক'ৰ হয় এতিয়া গম পোৱা নাই আমাৰ ইয়াতে মানে ওচৰৰ এখন গাঁৱৰ মানুহ এজনে মাল খাই পূৰা মানে ফিটিং হৈ আছে ফিটিং হৈ পিনি শুই আছিলে ত' তেওঁক আমি গাড়ীখন এতিয়া আহি পাইছে তেওঁক গাড়ীখন উঠাই পিনি লৈ যাওঁ মানে ঘৰত এৰি থৈ আহোঁগৈ মানুহজনৰ মুখখন কোনো নেদেখাওঁ বাৰু কাৰণ তেওঁৰ অলপ পাছত ক'ব যে ভাই মোক ভিতৰত উলিয়াই দিলে মাল খাই থকা অৱস্থাত তো কৈ দিব সেইটো কথা এটা মুখখন নোলিয়াওঁ তেখেতৰ কিন্তু পিছ চাইডটো দেখাই দিব পাৰিম তেখেতৰ ধুনীয়াকৈ পিছ চাইড দেখাই দিম কাৰ ঘৰত যায় আমি গৈ থৈ আহোঁগৈ তো ব'লক তেওঁক থৈ আহোঁগৈ মানুহটো ভালকৈ নহ'ব নাই মই জানো নহয় কেলা পূৰা ফিটিং নেকি তেওঁক এতিয়া থৈ আহোঁগৈ গৈ পিনি আমি তো ব'লক লৈ যাওঁ ক'ত দি দিছোঁ আমি ধুনীয়াকৈ 1 3 অ'কে কৰি দিছোঁ এইটো চব ষ্টাৰ্ট হৈ গ'লে ধুনীয়াকৈ আমি গান চানে ধুনীয়াকৈ বজাব পাৰিম কোনো টেনশ্যন নোহোৱাকৈ তেওঁ সুধিছে ক'লে নিছে মোক বুলি কৈছে ভয় খাই কৈছে কিডনেপ কৰিলোঁ বুলি ভাবিছে আমি কিডনেপ কৰিছোঁ কিডনেপ আপোনাক আমি কিডনেপ কৰিলোঁ আমি তেখেতক মানে ঘৰলৈ চিনাকি ঘৰলৈ লৈ গৈছোঁ তেখেতক কিন্তু ক'লে নিছোঁ কি কথা আপোনালোক নকওঁ ভিডিঅ'ত কাৰণ এইবোৰ বেয়া কথা কোৱাটো ভিডিঅ'ত ডাইৰেক্টলি তো কিন্তু তাক আমি যিমানখিনি পাৰোঁ সহায় কৰিছোঁ কিন্তু কামোৰ দিছোঁ তাৰ মাজে মাজে অকণমান 1000 টকা তেল ভৰাইছোঁ আজি বাপেকে আজি হায়েষ্ট গম পাওঁ তোকা আজি হায়েষ্ট 1000 টকা তেল ভৰাইছোঁ আমি মানুহজনক গৈ ভালকৈ ঘৰত থৈ আহিলোঁগৈ আৰু তাৰপাছত আমি অকণমান মানে গাড়ীখন চলাবৰ কাৰণে আহিলোঁ কাৰণ 10-20 কিলোমিটাৰমান চলালে মানে আগৰ লেভেলত আহিব বেটেৰীটো নহ'লে বেটেৰী ডাউনে হৈ থাকিব গতিকে অলপ আমি চলাই দিছোঁ গাড়ীখন তাৰপাছত লাহে নি ঘৰত গৈ ভৰাই থৈ দিব ধুনীয়া গাড়ীখন থৈ পিনি ডিমৌলৈ আহিলোঁ এতিয়া অভিজিত আহিছে মানে লগৰ অভিজিত তলৰ লগত কথা পাতিবলগীয়া আছে অঁ চাহ খাই আছোঁ মজাকৈ এইফালে অভিজিতক বহুত দিনত লগ পাইছোঁ অভিজিত কি খবৰ ভাল মজা আমি এটা আলোচনা এটা কৰি আছোঁ অলপ কম মই নেক্সট কেইদিনমানৰ পিছত এটা ভিডিঅ'ত কম মানে কি আলোচনা কৰিছোঁ ভালে কম আচ্ছা তোৰ নামটো কিটো নাজানো কি যদি ফেইল হৈ যাওঁ চাহ খাই হৈ গ'ল এতিয়া এইটো খাওঁ এইটো ৰসমলাই নহয় জানো এইটো ৰসমলাই খাওঁ ৰসমলাই খাই মজা লাগে বোলো কি ক'ম আৰু মজা এতিয়া মজাই খালোঁ খাই বৈ হৈ গ'ল আৰু এতিয়া